ছোৱালী লাভ মেৰেজ নকৰিবি, লাভ মেৰেজ নকৰিবি, মই নুশুনিলো। অ' ডাক্তৰ আহিছিল, ইঞ্জিনিয়াৰ আহিছিল, কওক যে কি আহিছিল। ঐ মই এইটোৰ লগতে আহিবলৈ পালোঁ, এখন মোৰ কপাল নহয় কপাল। অ' বোলো হেৰি হেৰি অথনিৰ পৰা মাতি আছোঁ, ক'ত আছিলে আপুনি? অথনিৰ পৰা মাতি আছিলোঁ, ক'ত আছিলে আপুনি? মৰ্চিয়ৰ মাৰিছোঁ মই? হেৰি বিয়াৰ আগত কি কৈছিলে, তোৰ মাৰ মাতটো কুলিৰ দৰে মিঠা, এতিয়া মোৰ মাতটো কুলিকে টেকিৰ দৰে নলগা হ'ল নেকি আপোনাৰ? হে খুচু লাগে হেয়া। বেছি কথা।